বহু হাজাৰ বছৰ পূৰ্বৰ পৰাই ই ঔষধি গুণাগুণৰ বাবে প্ৰশংসিত হৈ আহিছে। বিভিন্ন ধৰণৰ ৰোগৰ বাবে ই এক প্ৰাকৃতিক বনৌষধ। ইয়াৰ ৰস বডি বিল্ডিঙত সাপ্লিমেণ্ট হিচাপে ব্যৱহাৰ হয় তথা ষ্টেৰইডৰ বিকল্প হিচাপে কাম কৰে। আয়ুৰ্বেদ তথা পাৰম্পৰিক চিকিৎসা ব্যৱস্থাত ই এক অন্যতম মহৌষধ। ঔষধি গুণৰ উৎকৃষ্টতাৰ বাবে ইয়াক আজিৰ দিনত বিভিন্ন কেপচুল, টেবলেট, পাউডাৰ তথা চিৰাপ হিচাপে গোটেই বিশ্বত বিক্ৰী কৰা হয়। নমস্কার, মেডিসিনাল প্ল্যান্টর এইটো খণ্ডলৈ আপোনালোকক স্বাগতম। আমার নতুন সিরিজ মেডিসিনাল ফুডৰ ইতিমধ্যে সম্প্রচাৰ আৰম্ভ হৈ গৈছে। সবিশেষ জানিবলৈ ওপৰৰ আই বাটনটো ক্লিক কৰিব। মেডিসিনাল প্ল্যান্টৰ আজিৰ খণ্ডত আমি আলোচনা কৰিম হাড়জোৰাৰ ঔষধি গুণাগুণৰ বিষয়ে। ভঙা হাড়জোৰা লগোৱা তথা হাড়ৰ বিষ নিৰ্মূল কৰা উৎকৃষ্টতাৰ বাবে ইয়াক অসমীয়াত হাড়জোৰা, হাড় ঘুনুচা বা অস্থি সংহাৰক বুলি কোৱা হয়। একে কাৰণতে ইয়াক হিন্দীত কোৱা হয় হাড়জোৰ আৰু অস্থিভংগ, ইংৰাজীত কোৱা হয় বোন ছেটাৰ। অন্যান্য ইংৰাজী নামৰ ভিতৰত আছে এডামেণ্ট ক্ৰিপাৰ, ডেভিলছ বেকবোন, ভেল্ট ক্ৰেপ, ইডিবল ষ্টেম্পড ভাইন, স্কোৱাৰ ষ্টকড ভাইন, উইং ট্ৰিবাইন ইত্যাদি। বিভিন্ন ঠাইৰ থলুৱা ভাষাত ইয়াক বিভিন্ন নামেৰে জনা যায়। ইয়াৰ বৈজ্ঞানিক নাম হৈছে চাইচাছ কোৱাড্ৰেংগুলাৰিছ। হাড়জোৰা এবিধ ৰসাল মঙহাল লতাজাতীয় উদ্ভিদ। ইয়াৰ প্ৰতিটো অংগই ঔষধত ব্যৱহাৰ হয়। কেৱল ইমানেই নহয়, ইয়াক ভাৰতীয় খাদ্য প্ৰণালীত শাক, চুপ, চাটনি হিচাপে তথা দাইলৰ লগত মিহলাই খোৱা হয়। ইয়াৰ উৎপত্তিৰ মূল স্থল আফ্ৰিকা আৰু এছিয়া। এই দুখন মহাদেশৰ বিভিন্ন দেশত হাড়জোৰা প্ৰচুৰ পৰিমাণে পোৱা যায়। আমাৰ দেশৰ আয়ুৰ্বেদিক আৰু সিদ্ধ চিকিৎসা ব্যৱস্থাত হাড়জোৰা বহুলভাৱে ব্যৱহৃত হৈ আহিছে। থাইলেণ্ড আৰু আফ্ৰিকাৰ পাৰম্পৰিক চিকিৎসা ব্যৱস্থাত ইয়াক বিশেষভাৱে ব্যৱহাৰ কৰা হয়। ইয়াৰ মূল ব্যৱহাৰটো হৈছে ভঙা হাড়জোৰা লগোৱা, হাড়ৰ বিষ দূৰ কৰা, গাঁঠিৰ বিষ উপশম কৰা ইত্যাদি। ইয়াৰ ৰস সেৱন কৰি বা প্ৰলেপ সানি হাড়ৰ যিকোনো সমস্যা দূৰ কৰিব পাৰি। তাৰোপৰি ইয়াৰ নিয়মীয়া সেৱনে হাড়ৰ গঠন সুদৃঢ় কৰে। হাড়জোৰাত থকা এণ্টি মাইক্ৰবিয়েল উপাদানে আমাৰ দেহৰ আন্তৰিক যন্ত্ৰত থকা বেক্টেৰিয়াবোৰৰ লগত যুঁজে আৰু আমাৰ পাচন ক্ৰিয়া সুগম কৰে। ইয়াত থকা এণ্টি অক্সিডেণ্টৰ উপাদানৰ বাবে ই কামোদ্দীপকৰ কাম কৰে। যথেষ্ট পৰিমাণে থকা ভিটামিন চি আৰু বিভিন্ন ধৰণৰ ফ্লেভনয়েডৰ উপস্থিতিৰ বাবে ই দেহৰ হানিকাৰক বিষাক্ত দ্ৰব্যবোৰ নিষ্কাশনত সহায় কৰে। ইয়াত থকা ভিটামিন চি আৰু জলনপ্ৰণ বিৰোধী উপাদানে চৰ্বিবৰ্ধিত যকৃত তথা পিত্তবাহিকাৰ সমস্যাৰ পৰা যকৃতক সুৰক্ষা দিয়ে। হাড়জোৰাৰ ৰস সেৱনে দেহৰ চৰ্বি গলাই পাচন তন্ত্ৰ সুস্থিৰ কৰে, ফলস্বৰূপে ওজন কমত সহায় কৰে। ইয়াৰ ৰসেৰে দাঁত ধুলে বা দাঁত মাজিলে দাঁত বা দাঁতৰ আলু বিভিন্ন সমস্যা যেনে দাঁতত চূণ জমা হোৱা, দাঁত ক্ষয় যোৱা আদি নিৰ্মূল কৰিব পাৰি। ইয়াৰ ৰসৰ নিয়মীয়া সেৱনে আমাৰ কেন্দ্ৰীয় স্নায়ুতন্ত্ৰ তথা মগজুক সুস্থিৰ কৰি মিৰি ৰোগৰ পৰা উপশম দিয়ে। ইয়াৰ ৰস মৌজোল আৰু গৰম গাখীৰ বা ঘিৰ লগত মিহলাই নিয়মীয়া সেৱন কৰি কেঁচুমৰীয়া ৰক্তক্ষৰণ আৰু উশাহ নিৰ্মূল কৰিব পাৰি। ই তেজৰ শৰ্কৰাৰ পৰিমাণ নিয়ন্ত্ৰণ কৰে আৰু টাইপ 2 মধুমেহ ৰোগৰ পৰা দেহক ৰক্ষা কৰে। ই এণ্টি অক্সিডেণ্ট আৰু জলনপ্ৰণ বিৰোধী উপাদানেৰে ভৰপূৰ, যি দেহৰ বিষ বা উশাহ আদি নিমিষতে নিবাৰণ কৰিব পাৰে। ই দেহৰ প্ৰতিৰোধক ক্ষমতা বৃদ্ধি কৰে আৰু দেহক শক্তিশালী কৰি তোলে। শ্বাস প্ৰশ্বাসজনিত সমস্যাৰ পৰা উপশম দি হাঁপানী ৰোগৰ পৰা নিৰাময় দিয়ে। ই দেহৰ কলেষ্টেৰলৰ পৰিমাণ হ্ৰাস কৰি হৃদৰোগৰ সম্ভাৱনা কমায় আৰু হৃদযন্ত্ৰৰ কাৰ্যকলাপ উন্নত কৰে। ইয়াৰ ব্যৱহাৰৰ জৰিয়তে মহিলাৰ ঋতুস্ৰাৱৰ সময়ত হোৱা বিষ উপশম কৰিব পাৰি। ইয়াৰ সেৱনে মুখৰ অৰুচি দূৰ কৰি ক্ষুধাহীনতা অৰ্থাৎ ভোক নলগাৰ ৰোগ দূৰ কৰিব পাৰি। ইয়াৰ বাহিৰেও হাড়জোৰাৰ নিয়মীয়া সেৱনে তথা প্ৰয়োগৰ দ্বাৰা অন্যান্য ৰোগ যেনে এলাৰ্জি, কেঞ্চাৰ,
গঠিয়া, মেলেরিয়া, হাড় খুনখুনিয়া হওয়া, দেহর বিষ, পাচনতন্ত্র আলসার, বাত বিষ, স্কার্ভি, সিজার, পেটৰ সমস্যা, ঘাঁ শুকুৱা আদির উপশমত অত্যন্ত উপযোগী। ইয়ার মাত্রাধিক সেবনে দেহর উত্তাপ বৃদ্ধি করা, মুখৰ ভিতৰভাগ শুকুৱাই পেলোৱা তথা দেহৰ জ্বলনপূৰণ বৃদ্ধি কৰিব পাৰে। গতিকে ইয়াক নিৰ্ধাৰিত পৰিমাণ মতে সেৱন তথা প্ৰয়োগ কৰাটো বাঞ্ছনীয়। আশা কৰোঁ আজিৰ ভিডিঅ'টোৱে আপোনালোকক উপকৃত কৰিব। এনেধৰণৰ তথ্য সম্বলিত নতুন নতুন ভিডিঅ' পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব, লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। ধন্যবাদ।